বৌয়েতো সি কি ভাবি আছিল একো নাজানো বুলিয়ে কৈছে। তেনেহ'লেনো বৌৰ গাত কি দোষ? যদি তাই কোৱা কথাটোৱে সঁচা হয় তেনেহ'লে দোষ তাইৰ তেতিয়া নাছিল, দোষ কৰিছে তাই এতিয়াহে। এতিয়া ঠিক আছে, মই ধৰি ল'লোঁ তাই আগতে জনা নাছিল, কিন্তু এতিয়াতো জানিছে। এতিয়া তাই মই আৰু এনেকৈ থাকিব নোৱাৰোঁ। তেনেহ'লে কি কৰিলি? ডিভৰ্চ, ডিভৰ্চ দিম মই। নিজৰ কথা মতে চলা মানুহৰ লগত থকাটো মোৰ কাৰণে অসম্ভৱ। ডিভৰ্চ দিম বুলি ক'লে ডিভৰ্চ দিব পাৰিবি জানো? কিয়? কিয় নোৱাৰিম? ছাৰ, সেইবাৰ তয়ে বন্ধ কৰি থৈছো, কাৰণ এবছৰ একেলগে থাকিম বুলি তয়ে এগ্ৰিমেণ্ট কৰি থৈছো। এতিয়া ডিভৰ্চ বিচাৰিলে আইনে সুধাই এৰিব জানো তোক? তেনেহ'লে এতিয়া কি হ'ব মোৰ? এনেকুৱা আনচিকিউৰ্ড লাইফ লৈ মই জীয়াই থাকিম কেনেকৈ? তুমি তুমি বিয়াৰ আগতে এইবোৰ কথা ক্লিয়াৰ হৈ লোৱা নাছিলা কিয় বেবছ? মই ক্লিয়াৰ হোৱা নাছিলোঁ বুলি তই কিয় ভাবিছ? যদি হৈছিলাই তেনেহ'লে এইবোৰ কি হৈ আছে? কিছুমান কথা ক্লিয়াৰ হোৱাৰ পিছতো থাকি যায়। আমি কিছুদিন ধৈৰ্য ধৰাৰ বাহিৰে আৰু আন উপায় নাই। এইবিলাক কৰি আপুনি কি বুজাব খুজিছে? এইটো মোৰ ঘৰ, এইটো মোৰ ৰুম, মোৰ যি মন যায় মই তাকে কৰিম। তাৰমানে আপোনাৰ ৰুমত আপোনাৰ ঘৰত মই থকাটো আপুনি বিচৰা নাই? এটা আনচিকিউৰ্ড লাইফ লৈ মই জীয়াই থাকিব নোৱাৰো। আনচিকিউৰ্ড লাইফ? মোৰ লাইফৰ কিবা চিকিউৰিটি আছে? আছে কিবা চিকিউৰিটি? মোৰ দৰে আন কোনোৱে যাতে এনেকৈ সত্য প্ৰমাণ কৰিবলৈ বিশ্বাস হেৰুৱাবলগীয়া নহয়। ইণ্ডিয়াৰ নতুন আশা আৰু এয়াৰচেলে দিছে আনলিমিটেড ইণ্টাৰনেট অনলি ফৰ সকলোৱে কোৱা কলগেট ডেণ্টিষ্টে পৰামৰ্শ দিয়া নম্বৰ ৱান ব্ৰেণ্ড হকিন্স প্ৰেচাৰ কুকাৰ